নমস্কাৰ বন্ধু বান্ধৱীসকল পোনপটীয়াভাৱে আমাৰ চেনেল সুকন্যা চাইকিয়ালৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। মই আপোনালোকৰ দৰে এগৰাকী সাধাৰণ মাতৃ হয় আৰু সন্তানক ডাঙৰ কৰি থকাৰ সময়ত শাৰীৰিক হওক লাগিলে মানসিক বিভিন্ন মাইলষ্টোনসমূহ আমি পাৰ হৈ আহোঁ। সেই মাইলষ্টোনসমূহ পাৰ হোৱাৰ ক্ষেত্ৰত আমি বিভিন্ন প্ৰত্যাহ্বানৰ মুখামুখি হওঁ মাক দেউতাক হিচাপে। সেই প্ৰত্যাহ্বানসমূহ অতি সাৱধানেৰে সম্পূৰ্ণৰূপে চম্ভালি লোৱাটো আৰু সম্পূৰ্ণ সমস্যাসমূহ সমাধান কৰি লোৱাটো আমাৰ মাক দেউতাক হিচাপে কৰ্তব্য আৰু মই যিমান পাৰো চেষ্টা কৰি আহিছোঁ সেই সকলো মাইলষ্টোন যাতে সাৱধানেৰে আৰু সম্পূৰ্ণ সফলতাৰে সমাধান হৈ যায়। চ' এই গোটেইখিনি যেতিয়া অধ্যয়ন কৰি আছিলোঁ তেতিয়া মানে এনেকুৱা কিছুমান কথা চকুত পৰিলে যিখিনি মই আপোনালোকৰ আগত আজি অৱগত কৰিবলৈ আহিছোঁ যে আমি মাক দেউতাক হিচাপে কিছুমান এনেকুৱা কিছুমান আমি জানি বা নাজানি হওক সন্তানক এনেকুৱা কিছুমান কথা কৈ থাকোঁ যিখিনি কথাই মানে শাৰীৰিক মানসিক আৰু বিভিন্ন ক্ষেত্ৰত সাংঘাতিক ধৰণে প্ৰেছাৰ দিয়ে আৰু মানে প্ৰভাৱ পেলায়। এই কথাসমূহে বিশেষকৈ ল'ৰা ছোৱালীক সফল হোৱাৰ ক্ষেত্ৰত সম্পূৰ্ণ শৃংখলাবদ্ধ হোৱাৰ ক্ষেত্ৰত আৰু সুখী হোৱাৰ ক্ষেত্ৰত চবতকৈ ডাঙৰ কথা যথেষ্ট বেছি প্ৰভাৱ পেলায়। চ' সেইকেইটা কথাই আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ বিচাৰিছোঁ। যদি ভিডিঅ'টো ভাল পায় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ন'টিফিকেশ্যনৰ বেলটো টিপি অল কৰি যাব বুলি আশা কৰিছোঁ। চ' ভিডিঅ'টো মাজলৈ আগবাঢ়ো। এক নম্বৰ কথা হৈছে যে ছাজেশ্যন উইথ ফেয়াৰ মানে ভয়ৰ সৈতে পৰামৰ্শ দিয়া, ভয় দেখুৱাই পৰামৰ্শ দিয়া, যিটো আমি সাধাৰণতে মাক দেউতাক হওক লাগিলে আমি ডাঙৰসকলে সেইটো কৰি আহিছোঁ যে ভাতকেইটা খাই লোৱা নহ'লে এইটো কৰিম, কিবা এটা কৰি লোৱা, গা ধুই লোৱা নহ'লে সেইটো কৰিম, শুই যোৱা, টোপনি যোৱাগৈ নহ'লে ভূত আহিব, ভাত খাই লোৱা নহ'লে মাৰিম, মানে কিতাপ নপঢ়া নহ'লে বাহিৰত উলিয়াই থ'ম, বান্ধি থ'ম, এইটো হ'লে এইটো হয়, এইটো হ'লে এইটো হ'ব, এনেকুৱা ধৰণৰ আমি কিছুমান নিগেটিভকৈ কিছুমান ছাজেশ্যন দিবলৈ লওঁ। সেই ছাজেশ্যনবিলাকে মানে ল'ৰা ছোৱালীক সাংঘাতিক বেয়া প্ৰভাৱ পেলোৱাৰ ক্ষেত্ৰত বোলে প্ৰভাৱ পেলায়, যিটো মই বিভিন্ন মানে তথ্যৰ দ্বাৰা পাইছোঁ। ভয়েহে ভয়ক মানে নাইকিয়া কৰিব পাৰে, সেইটো খুব বেছি যেতিয়া মানুহে ভয় খাই যায় সেই ভয়ৰ সৈতে মোকামিলা কৰিব পৰাৰ এটা কেপাচিটি মানুহৰ গাত আহি যায়। চ' মানুহে ভয় কিছুমান পৰ্যায়ত আমি ভয় দেখুৱাব লাগিব যিটো প্ৰকৃততে সঁচা, কিন্তু এনেই মানুহক নিগেটিভ কিছুমান ছাজেশ্যন দি ল'ৰা ছোৱালীক আচলতে বেয়া পথলৈ ঢাল খুৱাব নালাগে। আমি সাধাৰণতে দেখি থাকোঁ যিবিলাক মানুহে সদায় এনেকুৱা নিগেটিভ ছাজেশ্যন দিয়ে, ডাঙৰে হওক লাগিলে, মাক দেউতাকে হওক লাগিলে বা বেলেগ কোনোবা জ্যেষ্ঠজনেই হওক, যি সদায় নিগেটিভকৈ ভয় দেখুৱাই থাকে সেইখিনি মানুহৰ কথা কিন্তু ডাঙৰ হ'লে ল'ৰা ছোৱালী কেতিয়াও নুশুনে। আমি সাধাৰণতে দেখি থাকোঁ আৰু যিখিনিয়ে মৰমত বুজায়, ভালকৈ বুজায় সেইখিনি কথাই শুনে। চ' তাৰ বদলি আমি কি কৰিব লাগিব, সদায় পজিটিভ ছাজেশ্যনৰ ওপৰত গুৰুত্ব দিব লাগিব যে ভাত খাই লোৱা, তেতিয়াহে তুমি ডাঙৰ মানুহ হ'ব পাৰিবা, শকত হ'ব পাৰিবা, সুস্থ হ'ব পাৰিবা, তুমি গা ধুই লোৱা, তেতিয়াহে তোমাক ভাল দেখিব, চাফা হ'ব পাৰিবা, তোমাৰ ফ্ৰেছ লাগিব, এনেকুৱা ধৰণৰ কথা কিছুমান আমি পজিটিভকৈ ক'ব পাৰোঁ। কিতাপ পঢ়িলেহে তুমি ডক্টৰ হ'ব পাৰিবা, কিতাপ পঢ়িলেহে আমাৰ বৈষ্ণৱে বিশেষকৈ এতিয়া কিবা আৰ্মি হ'বলৈ বিচাৰে, পুলিচ অফিচাৰ হ'বলৈ বিচাৰে, চ' কিতাপ পঢ়িলেহে তুমি এইবিলাক হ'বলৈ বিচাৰি পাৰিবা, এইবিলাক হৈছে পজিটিভ ছাজেশ্যন। আমি এনেকুৱা ধৰণেও কথা ক'ব পাৰোঁ, কিন্তু নহ'লে এইটো কৰিম কোৱাতকৈ এইটো কৰিলে এইটো হ'ব, সেইটো আমি ভাল পথটো দেখাই দিয়াটোহে আচলতে ল'ৰা ছোৱালীৰ কাৰণে বেছি ইম্পৰ্টেণ্ট হয়। দুই নম্বৰ ভুল কথাটো হৈছে মাল্টিপল ডাইৰেকশ্যনেল পেৰেণ্টিং। আমি সাধাৰণতে এনেকুৱা মাক দেউতাক কিছুমান থাকোঁ, আমিও হ'ব পাৰোঁ এনেকুৱা ধৰণৰ, বা আপোনালোকে সাধাৰণতে হয় মানে যে মাকৰ এইমটো বেলেগ হয়, দেউতাকৰ এইমটো বেলেগ হয়, মাকৰ পইণ্ট অফ ভিউটো বেলেগ, দেউতাকৰ পইণ্ট অফ ভিউটো বেলেগ সন্তান ডাঙৰ কৰাৰ ক্ষেত্ৰত। যে যদি মাকে ভাবে যে মই সৰুতে এইখিনি বস্তু নেপালোঁ, চ' মই ল'ৰাটোক এনেকুৱা বনাম, এইখিনি দিবলৈ চেষ্টা কৰিম, যে মই সৰুতে আইচক্ৰীম খাবলৈ নাপালোঁ, চকলেট খাবলৈ নাপালোঁ, ভাল ভাল বস্তু খাবলৈ নাপালোঁ, চ' মই ল'ৰাটোক এইবিলাক বস্তুৰ সদায় কমি হ'বলৈ নিদিওঁ বা ভাল ভাল বস্তুৰ কমি হ'বলৈ কেতিয়াও নিদিওঁ। কিন্তু দেউতাকে যদি বিচাৰে যে খুব বেছি, যদি তাক বেছি সুবিধা দিয়া হয় তেনেহ'লে সি বহুত মানে বেয়াৰ ফাললৈ ঢাল খাব। গতিকে মাক আৰু দেউতাকেহে পেৰেণ্টছ হয়, দুয়োজনেই লগ লাগিহে এটা ভাল মানে পেৰেণ্টিং গাইড কৰিব পাৰে। চ' দুয়োটাৰ সমানে একেলগে মানে টিম ৱৰ্ক কৰাটো, তাৰ চলিউশ্যন হিচাপে মই এইটোৱে ক'ম, টিম ৱৰ্কত আপোনালোকে বিশ্বাস ৰাখিব লাগিব পেৰেণ্টছ হিচাপে। আগৰ দিনৰ কথা বেলেগ আছিলে যে দেউতাকে কামলৈ ওলাই যায় আৰু সম্পূৰ্ণ দায়িত্ব মাকৰ ওপৰত থাকে, কিন্তু আজিকালি সেইটো নহয়,
মাক আৰু দেউতাক সমানে লৰাটোৰ ক্ষেত্ৰত গুৰুত্ব দিলেহে এজন ভাল হু সন্তান হৈ গহি উঠিব পাৰিব হেতু একেবাৰে আপোনালোকে মনত থাকিব যিবিলাক আমি আদৰ্শ ব্যক্তি হিচাপে দেখো এপিজে আব্দুল কালামে হক লাগিলে শচীন টেন্ডুলকাৰ আৰু বহুত মানুহ যিবিলাক আমাৰ আদৰ্শ হয় তেওঁলোকৰ পেৰেন্টছৰ আমি যদি উদাহৰণ সাবলে পাও তেনেকুৱা ধৰণে পাও যে মাক আৰু দেউতাকে সমানে লৰা ছোৱালী গাইড দিয়াটো অতি বেছি প্ৰয়োজন এজন আদৰ্শ ব্যক্তি হ'বৰ কাৰণে তাৰপিছত 3 নম্বৰ কথাটো হৈছে অলৱেজ ইয়েস কেতিয়াও লৰা ছোৱালী সদায় হ'ব বেটা হ'ব বেবি হ'ব আমাৰ লৰা মানে যিকোনো ক্ষেত্ৰত হ'ব ইয়েস শব্দটো প্ৰয়োগ কৰিবলৈ বাদ দিব লাগিব আমি সাধাৰণতে কওঁ লৰাটোৱে বেয়া পাব কাৰণে আমি সদায় যদি ইয়েস কোৱাৰ মানে অভ্যাস কৰোঁ যে হ'ব বুলি কোৱাত অভ্যাস কৰোঁ তেনেহ'লে কিন্তু ই লৰা ছোৱালীৰ ভৱিষ্যতৰ কাৰণে সফল হ'বৰ কাৰণে ই সাধাৰণতে মানে বেলেগ বেয়াকৈ মানে প্ৰতিবন্ধকতাৰ সৃষ্টি কৰিব পাৰে বুলি ক'ব লাগিব চ' আমি নো ক'বলৈ শিকিব লাগিব আৰু নোটো সদায় যাতে সেই নোটোৱে এইটো নহ'ব বুলি কোৱাত যাতে ল'ৰাটোৱে মানে নিগেটিভকৈ নলয় তাৰ কাৰণটো আপোনালোকে বুজাই দিয়াটো অতি বেছি প্ৰয়োজন নো কোৱাৰ লগত নো কোৱাৰ কিছুমান প্ৰচেছ থাকে তেনেকুৱা ভিডিঅ' এটা মই বনাম সেই নো কোৱাৰ লগত আপোনালোকে তাৰ কাৰণটো অৱগত কৰোৱাটো ভালকৈ সি বুজি পোৱাকৈ অতি বেছি প্ৰয়োজন এই তিনিটা হৈছে সাংঘাতিক আমি সাধাৰণতে দিনৰ পৰা ৰাতিলৈকে কৰা এটা বেয়া অভ্যাস আৰু এতিয়া দুটামান এনেকুৱা দুটা কথা ক'ম যিকেইটা মানে আপোনালোকে ল'ৰা ছোৱালীৰ ক্ষেত্ৰত সদায় প্ৰয়োগ কৰিব ময়ো কৰোঁ আপোনালোকেও কৰিব প্লিজ এক নম্বৰ হৈছে সদায় সিহঁতৰ বাল্যকালটোক একচেপ্ট কৰিব লাগে আমি নিজৰ ক্ষেত্ৰত আমি চাব লাগিব যে আমি সৰুতে কি কৰিছিলোঁ ল'ৰা ছোৱালী সৰুতে যিখিনি কৰে যিখিনি দুষ্টামি কৰে সকলোকে মানে আপোনালোকে নিজেও এডজাষ্ট হ'বলৈ চেষ্টা কৰিব লাগে বা নিজৰ ঘৰখনেও অকল মাক দেউতাক বুলি নহয় ঘৰখনৰ প্ৰতিজন ব্যক্তিয়ে তাক সাধাৰণভাৱে গ্ৰহণ কৰাটো প্ৰয়োজন তাক সম্পূৰ্ণৰূপে নিজৰ বচপনটো এনজয় কৰিবলৈ দিয়াটো ল'ৰা ছোৱালীৰ সফল ভৱিষ্যতৰ কাৰণে অতি বেছি প্ৰয়োজন তাক খুব বেছি যিমানটো পৰ্যায়লৈকে পাৰে ৰোগ টোক নকৰি তাক খোলা মলেৰে বচপনটো এনজয় কৰাটো খুব বেছি প্ৰয়োজন তাৰপিছতে 2 নম্বৰ ছাজেশ্যন মোৰ ফালৰ পৰা ক'বলৈ গ'লে এটা হাঁহি আৰু সাৱটি ধৰা এই দুটা বস্তু ল'ৰা ছোৱালীৰ কাৰণে অতি বেছি প্ৰয়োজন এটা হাঁহিয়ে ল'ৰা ছোৱালীৰ মনটো অট'মেটিকেলি ভুলাই দিব পাৰে মই নিজক কথা ক'বলৈ গ'লে বৈষ্ণৱ বা যিমান খং উঠি থাকিলেও মোক মই এটা হাঁহি নমৰালৈকে তাৰ মনটো ভাল নালাগে মা হাঁহাচোন অকণমান হাঁহি দিয়া যিমান খঙতো তাক হাঁহিবলৈ লাগে পাছত যেনিবা সেইটোৱে হয়গৈ কিন্তু সেই হাঁহিটোৱে মানে ল'ৰা ছোৱালীক বহুত বেছি শক্তি দিয়ে বহুত বেছি পজিটিভ কৰি তোলে বুলি মই নিজৰ এক্সপেৰিয়েঞ্চৰ দ্বাৰা ক'ব পাৰিছোঁ আৰু আপোনালোকে নিজে গম পাব যে এটা মানে সাৱটি ধৰাৰ কেপাচিটি কিমান বেছি আপুনি ল'ৰাটোক যেতিয়া সাৱটি ধৰে দুহাতেৰে তেতিয়াহ'লে মানে সি ইমান বেছি মানে গোটেই পৃথিৱীৰ মানে সকলোবিলাক হেৰি দুখ সহ্য কৰিব পৰা সেইটো কেপাচিটি আহি যায় বিভিন্ন মানে চাইল্ড চাইক'লজিয়ে সেইটোৱে কয় সাৱটি ধৰা আৰু স্মাইল এটা হাঁহিত যথেষ্ট বেছি শক্তি থাকে চ' ময়ো এপ্লাই কৰিছোঁ এইখিনি কথা আপোনালোকেও এপ্লাই কৰিব যিখিনি কথা মই ক'লোঁ যিখিনি আমি সাধাৰণতে ইউজ কৰোঁ কিন্তু কৰিব নালাগে সেইখিনি নকৰিব বুলি আশা কৰিছোঁ মই বিভিন্ন ধৰণৰ ভিডিঅ' এনেকৈ আনিবলৈ চেষ্টা কৰোঁ আশা কৰিছোঁ এইটো ভিডিঅ' আপোনালোকে আদৰি ল'ব গতিকে আজিলৈ আহিছোঁ পুনৰ এটা ভিডিঅ'ৰ সৈতে আকৌ আহিম ধন্যবাদ